এদিন লিখিছিলোঁ, সাগৰ শুহিব খোজা মই এক পগলা কবি, হাতত মোৰ দুখৰ ফুল চানেকি। লানি নিচিগা চিনাকি অচিনাকি মানুহৰ চকুমুখ এখন মেঘৰ ৰূপালী পৰ্দাৰে পাৰ হৈ গৈ থাকে অহৰহ, গৈ থাকে যুগ যুগৰ কাহিনী, আশা প্ৰত্যাশা আৰু উশাহ নিশাহ। কোনো বুৰঞ্জীয়ে ঢুকি নোপোৱা সময়ৰ অনন্ত প্ৰকাশ। শৰীৰবোৰ মৰি মৰি মিলি গৈছে ধূলিৰ বুকুত, আৰু প্ৰাণৰ কণিকাবোৰ এডাল নিচিগা কুঁৱলীৰ সূতা হৈ আহি আছে ধূলিৰ পৰা ধূলিলৈ। নাজানো তুমি সাগৰতেই আছিলা নে তুমিয়েই সাগৰ? মই আছিলোঁ বুকুল তলৰ এটোপাল নিয়ৰ। শৈশৱত সাজিছিলোঁ দুবৰিত মুকুতাৰ ঘৰ। আৰু এদিন নিশাৰ শোৱনি কোঠাত সপোন আহিল। সপোনতে সপোনে লৈ গ'ল প্ৰতিশ্ৰুতি, দূৰতেই থাকিবা, নাহিবা কাষলৈ। তেতিয়াই বুজিছিলোঁ সাগৰলৈ ইমান দূৰ।